嗯。Mm hmm. ত' যোৱাটোৰ ভিতৰত আমি কি কৰিছিলোঁ একেলগে আলোচনা কৰিছিলোঁ হয়নে তেওঁলোকে এখন চুক্তি কৰিছিলে কোনে কোনে কৰিছিলে যে গৌৰীনাথ সিংহ আৰু কেপ্টেইন ৱেলছে এখন চুক্তি কৰিছিলে চুক্তিখন কেতিয়া হৈছিলে ওঠৰশ তিৰান্নব্বৈ চনৰ আঠ ফেব্ৰুৱাৰী তাৰিখে মই আশা কৰিছোঁ তোমালোকে সেইখিনিকে ভালদৰে বুজি পাইছা যদি কিবা বুজি নোপোৱা তেতিয়াহ'লে মোক ফোন কৰিব পাৰা হয়নে বা মেছেজত তোমালোকে জনাব পাৰা এইট ওৱান থ্ৰী ফাইভ নাইন ওৱান টু থ্ৰী ফ'ৰ ওৱান এইটো মোৰ নাম্বাৰ হয় সেইটো কল কৰিব পাৰা মেছেজ কৰিব পাৰা ঠিক আছে বা এপত যিটো মেছেজ আছে তাতো তোমালোকে মেছেজ কৰিব পাৰা ত' কিবা যদি বুজি নোপোৱা তেতিয়াহ'লে আমাক লগে লগে তোমালোকে জনাই দিবা ঠিক আছে ত' কিতাপখন ওলাই লোৱা ফাৰ্ষ্টত কিতাপখন ওলাই ল'বা য'ত ইম্পৰ্টেণ্ট পইণ্ট হয় সেইখিনি তোমালোকে নোট কৰি ল'ব লাগিব হয়নে আণ্ডাৰলাইন কৰি যাবা ঠিক আছে তোৱা তেওঁলোকে কি চুক্তিতো কি কি বস্তুখিনি আছিলে কিহৰ কাৰণে চুক্তি কৰিছিলে যে গৌৰীনাথ সিংহই কি কৰিছিলে গুৱাহাটী এৰি পেলাই পলাই গৈছিলে গুৱাহাটী এৰি পেলাই পলাই যাওঁতে তেতিয়া কেপ্টেইন ৱেলছ আহিছিলে হয়নে কেপ্টেইন থমাছ ৱেলছ আহিছিলে আৰু কেপ্টেইন থমাছ ৱেলছৰ সহযোগত কি কৰিছিলে গৌৰীনাথ সিংহই গুৱাহাটীখন পুনৰ অধিকাৰ কৰিব পাৰিছিলে পুনৰ দখল কৰিব পাৰিছিলে আৰু তেওঁলোকে এটা চুক্তি কৰিছিলে এই চুক্তিটো কৰিছিলে আঠ ফেব্ৰুৱাৰী তাৰিখে সোতৰশ তিৰান্নব্বৈ চনত এইটো মন ৰাখিব লাগিব ত' চুক্তিতনো কি কি বস্তু আছিলে চোৱা প্ৰথমতে কৈছে ইংৰাজৰ অধীনস্থ যিকোনো ঠাইৰ পৰা অসমলৈ আমদানি হোৱা সামগ্ৰীৰ ওপৰত দহ পাৰ্চেণ্ট কৰ ধাৰ্য কৰা হল যে ইংৰাজৰ অধীনস্থ ইংৰাজৰ অধীনস্থ মানে সেইখন সময়ত কি কৰিছিলে ভাৰতবৰ্ষত ইংৰাজে শাসন কৰি আছিলে হয় নে নহয় ত ভাৰতবৰ্ষৰ বা ইংৰাজৰ যিকোনো ঠাইৰ পৰা যদি কিবা বস্তু অসমলৈ আমদানি হয় বুজি পাইছা নহয় ইংৰাজৰ অধীনস্থ যিকোনো ঠাইৰ পৰা অসমলৈ আমদানি হোৱা সামগ্ৰীৰ ওপৰত দহ শতাংশ কৰ ধাৰ্য কৰা হল আমদানি মানে হৈছে কোনোবা এখন জেগাৰ পৰা যদি বস্তুটো অনা যায় তেতিয়া তাক কি বুলি কোৱা হয় আমদানি বুলি কোৱা হয় যেতিয়া তাক ক'ৰবালৈ পঠোৱা যায় তেতিয়া তাক কি বুলি কোৱা হয় ৰপ্তানি বুলি কোৱা হয় এইটো বুজি পাইছা নহয় এইটোতো জানা তোমালোকে যে যেতিয়া কোনোবা এখন ঠাইৰ পৰা ধৰি লোৱা ইয়াত এখন ঠাই আছে সেই ঠাই এখনৰ পৰা এই নিৰ্দিষ্ট ঠাই টুকুৰালৈ কোনো এটা বস্তু অনা হৈছে তাক কি বুলি কোৱা হয় আমদানি কৰিছে ঠিক আছে আৰু যেতিয়া এই জেগাটোৰ পৰা বেলেগ এটা জেগালৈ যেতিয়া বস্তু এটা পঠোৱা হয় তাক কি বুলি কোৱা হয় ৰপ্তানি বুলি কোৱা হয় এতিয়া কৈছে যে ইংৰাজৰ অধীনস্থ যিকোনো ঠাইৰ পৰা অসমলৈ আমদানি হোৱা সামগ্ৰীৰ ওপৰত কি কৰিছে দহ শতাংশ কৰ তেওঁলোকে ধাৰ্য কৰিছিলে যদি ধৰি লোৱা এখন ইংৰাজৰ এখন শাসিত এখন কিবা এখন ৰাজ্য় বা অঞ্চল এটা আছিলে ঠিক আছে ত' ইয়াৰ পৰা ধৰি লোৱা কি আনিলে চাউল আনিলে চাউল বোলে দহ বিছ কুইণ্টেল আনিলে ঠিক আছে ত' তেতিয়াহ'লে তাৰ যিটো মূল্য থাকিব কি হব দহ শতাংশ ইয়াৰ ওপৰত কৰ দিব লাগিব বুজি পাইছা তাৰপিছত চোৱা দ্বিতীয়তে কৈছে অসমৰ পৰা ইংৰাজৰ অধীনৰ যিকোনো পাণ্ডুল ৰপ্তানি কৰা সামগ্ৰীৰ ওপৰতো সম পৰিমাণৰ অৰ্থাৎ দহ শতাংশ কৰ ধাৰ্য কৰা হল যে আমদানি কৰিলেও দহ শতাংশ দিব লাগিব অসমৰ পৰা পঠাবলৈ হলেও কি হব লাগিব দহ শতাংশ কৰ পৰিশোধ কৰিব লাগিব ধান আৰু চাউলৰ ওপৰত কোনো কৰ নাথাকিব ঠিক আছে ত' এইটো উল্লেখ কৰি দিছে যে যে যিকোনো বস্তু ধান আৰু চাউলৰ বাহিৰে যিকোনো বস্তু ত' সেইকণ সময়ত কি হয় বেলেগ বেলেগ বস্তু হয় ধৰি লোৱা মাছেই পঠালে হয় নহয় বা কিবা তেনেকুৱা বস্তুৱেই পঠালে বোলে কি হ'ল নীল খেতি কৰে সেইকণ সময়ত হয় নে নহয় সেইবিলাক বস্তু পঠায় ত' তেনেকুৱা ধৰণৰ বস্তু যদি পঠায় তেতিয়াহ'লে তাৰ ওপৰত কি হ'ব দহ শতাংশ কৰ লাগিব কিন্তু ধান আৰু চাউলৰ ওপৰত তেনেধৰণৰ কোনো কৰ নাথাকিব সেইটো ফ্ৰীকৈ যাব গুৱাহাটী আৰু কান্দাহাৰত দুটা শুল্ক চকী স্থাপন কৰি ৰপ্তানি আৰু আমদানি কৰ আৰোপ কৰাৰ ব্যৱস্থা কৰা হল তাৰ কাৰণে কি কৰিছিলে যে গুৱাহাটী আৰু কান্দাহাৰত দুটা শুল্ক চকী মানে তল আমাৰ যেনেকে টল থাকে ন তেনেকুৱা তেনেকুৱা টাইপৰ গেট বস্তুত বনাইছিলে যে তাতে কি হয় যদি বস্তুটো আহে তেতিয়াহ'লে তাতে কৰ দিব লাগিব ত' প্ৰশ্নত আহিব পাৰে যে থমাছ ৱেলচ আৰু গৌৰীনাথ সিংহৰ মাজত যি চুক্তি হৈছিল সেই চুক্তি মতে দুখন কি হৈছিলে শুল্ক চকী স্থাপন কৰা হৈছিলে সেই শুল্ক চকী দুখন কত স্থাপন কৰা হৈছিলে গুৱাহাটী আৰু কান্দাহাৰত বুজি পাইছা তাতে কি কৰিছিলে গুৱাহাটী আৰু কান্দাহাৰত যি শুল্ক চকী বনাইছিলে তাতে ৰপ্তানি আৰু আমদানি যি কৰ আছিলে ন সেইখিনি তাতে লোৱা হৈছিলে পাঁচ নম্বৰতে কৈছে ইংৰাজৰ বাহিৰে আন ইউৰোপীয় বেপাৰীয়ে ইংৰাজ আৰু আহোম চৰকাৰৰ বিনা অনুমতিত অসমত বেহা ব্যৱহাৰ কৰিব নোৱাৰিব বুজি পালা যে সেইখন সময়ত বেলেগ বেলেগ কি হয় দেশৰ পৰা ইউৰোপীয় যিবিলাক দেশ আছিলে যেনে ফৰাচী বিলাক আহিছিলে ডাচসকল আহিছিলে পৰ্টুগীজ সকল আহিছিলে হয় নে ন বিভিন্ন লোকসকলে কি হৈছিলে অসমত ভাৰতত বেপাৰ বাণিজ্য কৰিবৰ কাৰণে আহিছিলে কিন্তু চুক্তিখনত এইটো উল্লেখ কৰি দিছিলে যে ইংৰাজৰ বাহিৰে অকল মানে ইংৰাজসকলেহে কি কৰিব পাৰিব অসমত বেহা বেপাৰ কৰিব পাৰিব তাৰ বাহিৰে যদি কোনো ইউৰোপীয় বেপাৰীয়ে বা প্ৰতিষ্ঠানে ঠিক আছে বা ইউৰোপীয় লোকে যদি অসমত বেপাৰ বাণিজ্য কৰিবলৈ আহে তেতিয়াহলে আহোমৰ পৰাও পাৰ্মিশ্যন লব লাগিব আৰু ইংৰাজৰ পৰাও পাৰ্মিশ্যন লব লাগিব তেওঁলোকৰ পাৰ্মিশ্যনৰ অবিহনে অসমত বেপাৰ বাণিজ্য কৰিব নোৱাৰিব বুজি পাইছা সেইখিনি আছিলে চুক্তি এই চুক্তিখনৰ স্বাৰ্থতে উজনি মৰাময়াসকল দমন কৰি আহোম শাসনৰ পুনৰ প্ৰতিষ্ঠা কৰাটো এক প্ৰকাৰৰ জৰু হৈ পৰিছিল ঠিক আছে ত' এই চুক্তিখনৰ স্বাৰ্থতেই কি কৰিছিলে উজনিৰ যি মৰাময়ক মানে আমাৰ যি মৰাময়ল আছিলে হয় নে নহয় তেওঁলোকে কি কৰিছিলে আন্দোলন কৰিছিলে ইংৰাজখন দখল কৰি লৈছিলে ৰাজধানী দখল কৰি লৈছিলে আৰু আহোমসকলে কি কৰিছিলে উপায় নাইকিয়া হৈ ইংৰাজৰ যি চুক্তি আছিলে সেই চুক্তিখন মানি লৈছিলে আৰু মানে মানি লবলৈ তেওঁলোক বাধ্য়ে আছিলে কাৰণ নহলে কি হল হয় মৰাময়াসকলে গোটেইখন দখল কৰি ললে হয় আহোমক আঁতৰাই পঠালে হয় সকলো কথা গমি ৱেলছে গৱৰ্ণৰ জেনেৰেলক ছয়টা নতুন কোম্পানী ফৌজ পঠাবলৈ অনুৰোধ কৰিছিল মানে কি হৈছিলে গৱৰ্ণৰ যি ৱেলচ আহিছিলে ন ৱেলচ আহিছিলে থমাছ ৱেলচ আহিছিলে ৱেলচে কি কৰিলে গৱৰ্ণৰ জেনেৰেলক ক'লে যে আপুনি ছটা নতুন কোম্পানী কোম্পানী ফ'ৰ্চ মানে কি গম পাইছে ন আমি টাইপ আমি যেনেকে এতিয়া আৰ্মি বুলি কওঁ সেইটো এতিয়া কি বুলি কৈছিলে কোম্পানী ফৰ্চ বুলি কৈছিলে ঠিক আছে এইবিলাক এনেই এইবিলাক কিবা চাউল দাইলৰ তেনেকুৱা কোম্পানী নহয় তেল বোলে কিবা তেনেকুৱা কোম্পানী নহয় কিন্তু হা এইবিলাক হৈছে ফৰ্চ মানে আৰ্মি ইংৰাজৰ সেনা বুজি পাইছা ত' ছয়টা কি কৰিছিলে কোম্পানী অনুৰোধ কৰিছিলে গৱৰ্ণৰ জেনেৰেল লৰ্ড কৰ্ণৱালিছে গুৰুত্ব বুজি ৱেলচৰ পত্ৰ সহায় জনাই অতিৰিক্ত ফৌজ পথ পঠাই দিছিল ত পৰীক্ষাত যদি সোধে যে যেতিয়া ৱেলছ অসমলৈ আহিছিল তেতিয়া গৱৰ্ণৰ জেনেৰেল কোন আছিল তেতিয়াহ'লে কোন আছিল বুলি গম পালো আমি লৰ্ড কৰ্ণৱালিছ এই নামটো এইবিলাক জেনেৰেল চৰি যেতিয়া ৱেলছ আহিছিলে ঠিক আছে ৱেলছ আহিছিলে কেপটেইন ৱেলছ আহিছিলে তেতিয়া ইংৰাজৰ গৱৰ্ণৰ জেনেৰেল কোন আছিল তেতিয়াহ'লে আমি কাৰ কথা ক'ব লাগিব লৰ্ড কৰ্ণৱালিছে আৰু যেতিয়া কি হ'ল ৱেলচ আহি অসমত আহি দেখে যে মৰাময়ীসকলে পুৰা উৎপাত কৰি আছে ঠিক আছে আহোমক তেওঁলোকে টিকিবই দিয়া নাই কিবা কৰিব পৰা নাই কিন্তু আহোমৰ লগত তেওঁলোকে সন্ধি কৰিলে চুক্তি কৰিলে হয় নে নহয় আৰু ৱেলছে গম পাইছিলে যে মৰাময়াসকলৰ সংখ্যা বহুত বেছি আছে হয়তো ৱেলছে যদি অকলে যায় তেতিয়াহ'লে তেওঁলোকক দমন কৰিব নোৱাৰিব সেইকাৰণে তেতিয়া কি আছিলে গভৰ্ণৰ জেনেৰেল লৰ্ড কৰ্ণৱালিছ আছিলে লৰ্ড কৰ্ণৱেলিছক ক'লে যে ছাৰ আপুনি কি কৰক আৰু ছয়টা সেনা বাহিনী ছয়টা মানে ছজন নহয় কিন্তু হা

ছটা নতুন কোম্পানী ফৰ্জ অসমলৈ তেখেতে পঠাই দিছিলে ইয়াতে আমি জানি থোৱা ভাল হ'ব যে ইমান দিনে অৰ্থাৎ চনৰ পৰা বুঢ়াগোহাঁই পূৰ্ণানন্দ ডাঙৰীয়াৰ অশেষ কষ্টৰে যোৰহাটৰ বাহিৰত মৰাময়াসকলৰ গতিৰোধ ৰোধ কৰি আছিল ঠিক আছে ত' এই যে ৱেলছ আহিছিলে তেতিয়ালৈকে কিন্তু কি কৈছিলে আমি পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ কথা পঢ়িছিলো হয় নে নহয় পূৰ্ণানন্দ বুঢ়াগোহাঁই এজন বহুত বীৰ মানুহ আছিলে তেখেতৰ বহুত টেঙৰ মানুহ আছিলে তেখেতৰ বীৰত্ব আৰু প্ৰতাপৰ কথা সকলোৱে জানে নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই There? পূৰ্ণানন্দ গোহাঁই কি কৰিছিলে তেতিয়া অকলেই কিন্তু যোৰহাটলৈকে যিহেতু যোৰহাটত তেওঁলোকে ৰাজধানী পাতিছিলে আহোমে হয় নে নহয় ত' যোৰহাটৰ পৰা এইফালে যিবিলাক জেগা আছে সেইবিলাকত কিন্তু অকলেই তেখেতে কি কৰিছিলে মহাময়াসকলৰ গতিৰোধ মানে যে যোৰহাটৰ পৰা যে আগবাঢ়িব দিয়া নাছিল সেইটো কথাই কৈছে মহাময়াসকলক যোৰহাটতে সীমা বান্ধি দিছিল মানে দেখিলে আহিব দিয়া নাছিলে তালৈকে তেখেতে ৰখাই আছিলে এতিয়া ৱেলছৰ নেতৃত্বত অহা নতুন ব্ৰিটিছ ফৌজে আহোমৰ সেনাৰ মনোবল বহুগুণে বৃদ্ধি কৰিলে যেতিয়া গম পালে যে কি হল ব্ৰিটিছৰ আহোম সকলক যেতিয়া সহায় কৰিব বুলি গম পালে বা ব্ৰিটিছসকল যেতিয়া অহা কথা গম পালে এই আহোম সেনাসকলৰ কি হল মনোবল দুগুণে বৃদ্ধি পালে যে আমাৰ লগত যোগ দিবলৈ আৰু বেলেগ মানুহ আহি গল কিন্তু আহোমে সেইকণ সময়ত ভবা নাছিলে যে যিখিনি আহিছে সেইখিনিয়ে তেওঁলোকক খাবলৈহে আহিছে হয় নে নহয় অসমখন লুটিবলৈহে আহিছে সেই কথাটো কিন্তু সেইকণ সময়ত তেওঁলোকে অনুভৱ কৰিব পৰা নাছিল যিহেতু সেইকণ সময়ত এটাই কথাই ভবা হৈছিলে যে কেনেকে আহোমৰ সাম্ৰাজ্য় পুনৰ বিস্তাৰ কৰিব পাৰি কেনেকৈ আহোমৰ সিংহাসন বচাব পাৰি সেই কথাটোকে সেইকণ সময়ত ভবা হৈছিলে ঠিক আছে ব্ৰিটিছ আৰু আহোমৰ সৈন্যৰ যুটীয়া আক্ৰমণত ময়াময়াসকল তিষ্ঠিব নোৱাৰি ৰংবোৰ এৰি পলাই যাবলৈ বাধ্য হল ত' ব্ৰিটিছ আৰু আহোমৰ সৈন্যই কি কৰিলে একেলগ হৈ পেলাই যেতিয়া যুদ্ধ কৰিবলৈ আৰম্ভ কৰিলে তেতিয়া মৰাময়াসকলে কি হল টিকিব নোৱাৰিলে যিহেতু ব্ৰিটিছসকলৰ যুদ্ধ নীতি বা তেওঁলোকৰ যি আদৰ্শ ঠিক আছে যুদ্ধ কৌশল তেওঁলোকৰ অস্ত্ৰ শস্ত্ৰ সেইবিলাক বহুত গুণে উন্নত আছিলে আৰু মৰাময়াসকলে কি হল তাত টিকিব নোৱাৰিলে আৰু টিকিব নোৱাৰি কি হল যি ৰাজধানীয়ে দখল কৰিছিলে ৰংপুৰ দখল কৰিছিলে সেই ৰংপুৰেদি পলাই যাবলৈ তেওঁলোক বাধ্য হল বুলি আমাক ইয়াতে উল্লেখ কৰিছে বুজি পাইছে না ত ভালেমান মৰামৰীয়াৰ মৃত্যু হল ৰজা ভৰতসিংহ বেয়াকৈ ঘূণীয়া হল আৰু কোনোমতে প্ৰাণ লৈ পলাই গল ত' তেতিয়া কি হৈছিলে সেইখন সময়ত ৰজা কোন হৈ আছিলে মৰাময়ীসকলৰ ভৰতসিংহ আছিলে আমি যোৱাটো ক্লাছত পঢ়িছিলো যোৱাটো ভিতৰত আমি সেইটো কথা আলোচনা কৰিছো হয় নে নহয় যে মৰামীসকলে ৰংপুৰ দখল কৰি ভৰতসিংহক কি কৈছিলে ৰজা পাতি দিছিলে কিন্তু যেতিয়া আহোমৰ লগত ব্ৰিটিছসকল আহি লগ খালে ব্ৰিটিছৰ যি সেনা যুদ্ধ কৌশল আছিলে তেওঁলোকৰ যি অস্ত্ৰ শস্ত্ৰ আছিলে সেইবিলাক বহুত গুণে উন্নত আছিলে ত' কি হল ৰংপুৰেদি মৰামৰীয়াসকল তাৰ পৰা পলাই যাবলৈ বাধ্য হল আৰু তেওঁলোকৰ যি ৰজা আছিলে ভৰতসিংহ সেই ভৰতসিংহ কি হৈছিলে কোনোমতে মানে প্ৰাণ লৈ তাৰ পৰা পলাই যাবলৈ বাধ্য হবলগীয়া হৈছিলে ৰংপুৰ পুনৰাই বিদ্ৰোহী কবলৰ পৰা উদ্ধাৰ হল সোতৰশ চৌৱন্ন চনৰ একৈশ মাৰ্চৰ দিনা গৰিনাথ সিংহই ৰাজধানীত প্ৰৱেশ কৰে ঠিক আছে ত' গৰিনাথ সিংহৰ জীৱনটো অতি অলপ দুখজনকীয়া আছিলে হয় নে নহয় তেখেতে কি হৈছে যৌপাটৰ পৰা পলাই ফুৰিবলগীয়া হৈছিলে ইখন ৰাজধানীৰ পৰা সিখনলৈ যাবলগীয়া হৈছিলে যৌপাটলৈ আমি যোৱাটো ক্লাছত দেখাইছিলো হয় নে নহয় ৰংপুৰৰ পৰা গুৱাহাটী পালে গুৱাহাটীৰ পৰা আকৌ নগাঁও আহিলে নগাঁৱৰ পৰা আকৌ গুৱাহাটী যাবলগীয়া হৈছিলে ত' মানুহজনৰ জীৱনটো অলপ বৰ জটিল আছিল বুলি আমি ক'ব লাগিব হয় নহয় ত' কি হৈ গ'ল যেতিয়া ৰংপুৰ পুনৰ কি হ'ল দখল কৰিবলৈ আৰম্ভ কৰিলে আহোমে দখল কৰিবলৈ আৰম্ভ কৰিলে আৰু সোতৰশ চৌৰান্নব্বৈ চনৰ একৈশ মাৰ্চৰ দিনা গৌৰীনাথ সিংহই ৰাজধানীত প্ৰৱেশ কৰিলে বুলি ইয়াতে আমাক কৈছে ইতিমধ্যে কোম্পানীৰ গৱৰ্ণৰ জেনেৰেল লৰ্ড কৰ্ণৱালিছৰ উত উত্তৰসুৰী হিচাপে চাৰজন চোৰে নতুন নীতি গ্ৰহণ কৰে তাৰপিছত কি কৈছে কোম্পানীৰ গৱৰ্ণৰ জেনেৰেল লৰ্ড কৰ্ণৱালিছৰ ৰাজ্যত হস্তক্ষেপৰ ৰাজ্যত যদি কিবা হওক তেতিয়া কি হব তাতে ইংৰাজ চৰকাৰে কোনো হস্তক্ষেপ নকৰে মানে ব্ৰিটিছৰ অধীনৰ বাহিৰত ধৰি লোৱা তেতিয়া ভাৰতবৰ্ষখন বহুত ডাঙৰ আছিলে হয় নে নহয় ত' ব্ৰিটিছৰ অধীনৰ বাহিৰত ধৰি লোৱা এতিয়া আমাৰ অসমখনতো ব্ৰিটিছৰ অধীনৰ বাহিৰত আছিলে এইখিলেকে কি হৈছিলে বেংগললৈকে ইংৰাজে শাসন কৰি আছিলে ত যিটো নতুন নীতি আছিলে পৰ ৰাজ্যত হস্তক্ষেপ বিৰোধী নীতি মানে অসমৰ কথাকে ধৰি লওক উদাহৰণস্বৰূপে বোলে অসমত কিবা হৈ আছে কোনোবাই মৰিছে কোনোবাই আক্ৰমণ কৰিছে কোনোবাই যুদ্ধ কৰিছে সেইবিলাকত তেওঁলোকে ইংৰাজ চৰকাৰে কি হব হস্তক্ষেপ নকৰিব সেইটো নীতি কোনে আনিছিলে চাৰজন চোৰে আনিছিলে ত' তেওঁ দৃঢ়তাৰে এই নীতি কাৰ্যকৰী কৰিব বিচাৰিছিল সেইবাবে অতি সোনকালে ৱেলছক প্ৰত্যাৱৰ্তন কৰিবলৈ নিৰ্দেশ দিছিলে আৰু কি হৈছিলে যেতিয়া এই নীতি প্ৰৱৰ্তন হৈ গ'ল তেতিয়া ৱেলছক কৈছিলে যে আপুনি কি হওক অসমৰ পৰা ঘূৰি আহক যিহেতু অসমখন কি হয় আমি শাসন নকৰো আমাৰ আহ সীমাৰ ভিতৰত আমাৰ নপৰে অসমখন গতিকে আপুনি গুচি আহক তেওঁলোকে তাতে কি কৰে কৰক মৰিলেও মৰক ধৰিলেও ধৰক ঠিক আছে যিহেতু আমাৰ যিটো নীতি আমি পৰৰাজ্যস্তক্ষেপ নকৰো ঠিক আছে ত' সেই কথা কৈ পেলাই কি হৈছিলে কেপ্টেইন ৱেলচক ক'লে আৰু কেপ্টেইন ৱেলচক ক'লে যে আপুনি তাৰ পৰা ঘূৰি আহক সেয়েহে স্বৰ্গদেউ গৰিনাথ সিংহৰ লগতে অন্যান্য আহোম দা ডাঙৰীয়াসকলক বাৰম্বাৰ অনুৰোধ কৰা সত্বেও ৱেলছে আধাতে অভিযান সামৰি ঘূৰি যাবলৈ সিদ্ধান্ত ল'বলগীয়া হ'ল যিহেতু ওপৰৰ পৰা অৰ্ডাৰ দিছে হয় নে ন ওপৰৰ পৰা অৰ্ডাৰ দিয়াৰ লগে লগে তলৰ বিষয়ে মানিবই লাগিব হয়নে ত' কি হ'ল যেতিয়া অৰ্ডাৰ আহি গ'ল যে আপুনি ঘূৰি আহক তেতিয়া অসমৰ পৰা যি অভিযান মৰামৰীয়াক দমনৰ সেই বাতিল কৰি ৱেলছ কি হল ঘূৰি গুচি গল বুজি পাইছা উভুতাৰ পথত তেওঁ মৰামৰীয়াৰ কেইবাটাও কোঠা ভাঙি জুই লগাই ধ্বংস কৰি গৈছিল যেতিয়া তেখেত ঘূৰি আহিছিল ঘূৰি গৈছিল তেতিয়া কিন্তু মৰামৰীয়াৰ কি হৈছিলে কেইবাটাও কোঠ ভাঙি জুই লগাই ধ্বংস কৰি দিছিল সোতৰশ চৌৰান্নবৈ চনৰ তিনি জুলাইত ৱেলছে সৈন্যসহ গোৱালপাৰাত উপস্থিত হয় ত' সোতৰশ চৌৰান্নব্বৈ চনৰ তিনি জুলাইত ৱেলছে সৈন্যসহ ক'ত যায় বুলি কৈছে গোৱালপাৰাত উপস্থিত হয় গোৱালপাৰাখন কিন্তু তেতিয়া অসমৰ অন্তৰ্গত নাছিলে এইটো কথা মন ৰাখিবা ঠিক আছে অসমত কিন্তু নাছিলে গোৱালপাৰাখন পিছতে অসমৰ লগত সংলগ্ন হৈছে ঠিক আছে তাৰপিছত চোৱা তাৰপিছত আমি এতিয়া কি চাম যে চতুৰ্থ বিদ্ৰোহ চতুৰ্থ বিদ্ৰোহৰ বিষয়ে আমি এতিয়া আলোচনা কৰিম ত' কেপ্টেইন ৱেলছৰ প্ৰত্যাৱৰ্তনৰ পিছতে দেশত আকৌ অৰাজকতাৰ সৃষ্টি হ'ল যিহেতু ব্ৰিটিছ আহিছিলে ব্ৰিটিছ অহাৰ কাৰণে মৰামীয়াসকল কি হৈছিলে অলপ শান্ত হৈছিলে যিহেতু বহুতো মৰামীয়াক ধ্বংস কৰিছিলে মাৰিছিলে হয় নহয় ৰাজধানীৰ ৰংপুৰ দখল কৰিবলৈ সক্ষম হৈছিলে কিন্তু যেতিয়া ৱেলছ গুচি গ'ল তেতিয়া কি হ'ল ময়াম্যাসকলে আকৌ আৰম্ভ কৰি দিব হয় নে নহয় ত' কেপটেইন ৱেলচৰ প্ৰত্যাহ্বৰ পিছতে দেশত আকৌ অৰাজকতাৰ সৃষ্টি হৈছিলে ময়াময়াসকলে পুনৰহে ৰংপুৰ দখল কৰে বাধ্য হৈ স্বৰ্গদেউ যোৰহাটলৈ ৰাজধানী হস্তান্তৰ কৰিবলৈ বাধ্য হয় কি হল কথাটো যে কেপটেইন ৱেলছ যেতিয়া গুচি গল তেতিয়া কি হল ময়াময়াসকলে ভাবিলে আহ গ'ল গ'ল আৰু তেওঁলোক কি হল গুচি গল গুচি চোৱাৰ লগে লগে তেওঁলোকে আকৌ কি কৰিলে ৰংপুৰখন আহি পেলাই আকৌ দখল কৰি থৈ দিলে ৰংপুৰখন কি হয় আহোমৰ ৰাজধানী আছিলে আহোমৰ ৰাজধানী কি হয় তেওঁলোকে পুনৰ দখল কৰে বাধ্য হৈ স্বৰ্গদেৱে যোৰহাটলৈ ৰাজধানী স্থানান্তৰ কৰে এইবাৰ কি হল এই ৰজনৰ এই বুঢ়া মানে স্বৰ্গদেৱজনৰ কি হয় মানে তেখেতৰ দিনত ইমানেই অশান্তি ইমানেই অশান্তি ত' থাকিব পৰা নাছিলে তেখেতে ত' তেখেতে কি হ'ল ৰংপুৰৰ পৰা এইবাৰ আকৌ কলৈ গুচি গ'ল যোৰহাটলৈ ৰাজধানী স্থানান্তৰ কৰে যিহেতু পূৰ্ণানন্দ বুঢ়াগোহাঁই কি কৈছিলে যোৰহাটত আগতেই ৰাজধানী বনাই ৰাখিছিলে হয় নে নহয় ত' তালৈ কি কৈছিলে আকৌ যোৰহাটলৈ তেখেত গুচি গৈ কাৰণ যোৰহাট নগৰখন পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ চেষ্টাত অধিক সুৰক্ষিত আছিলে কাৰণ কি কৈছিলে পূৰ্ণানন্দ বুঢ়াগোহাঁই বহুত প্ৰতাপী এজন নেতা আছিলে মহামাৰীসকলক তেখেতে দমন কৰিবলৈ সক্ষম হৈছিলে আৰু গৰিনাথ সিংদই ভাবিলে যে মই পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ লগত থকাই ভাল হ'ব কাৰণ পূৰ্ণানন্দ বুঢ়াগোহাঁই কি হয় মায়াময়ীসকলক দমন কৰিব পাৰিছিলে দেশত চলি থকা এনে ৰাজনৈতিক অস্থিৰতাৰ সময়তে ঊনৈশশ পয়সত্তৰ চনত স্বৰ্গদেউ গৰিনাথ সিংহৰ মৃত্যু হয় ত' কি হৈছিলে গৰিনাথ সিংহৰ দিনতে আহ এইবিলাক যিবিলাক চলি আছিলে ময়াময়ী সকলে যি আক্ৰমণ কৰিছিলে ত তেখেতৰ কি হৈ যায় এই আন্দোলনৰ সময়তে যি ৰাজনৈতিক অস্থিৰতা চলিছিলে সেইখন সময়তে সোতৰশ পঁচানব্বৈ চনত স্বৰ্গদেউ গৰিনাথ সিংহৰ মৃত্যু হয় আৰু তেখেতৰ শাসনকালটো অতি এটা ভয়ানক ধৰণেই আছিলে হয়নে তেখেতে শান্তিকে থাকিব পৰা নাছিলে এই সময়ছোৱাত পূৰ্ণানন্দ বুঢ়াগোহাঁই আহোম ৰাজ্যৰ প্ৰবল শক্তিশালী বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল যেতিয়া স্বৰ্গদেউ গুৰিনাথ সিংহৰ মৃত্যু হৈ গল তেতিয়া কি হৈছে পূৰ্ণানন্দ বুঢ়াগোহাঁই সৰ্বে সৰ্বা টাইপৰ হৈ গৈছিলে তেখেতে কি কৰিছিলে গোটেইখিনিকে নিয়ন্ত্ৰণ কৰিবলগীয়া হৈছিলে তেওঁ এই চাৰিং ৰজা কম কদম দীঘলা গোহাঁইৰ পুত্ৰ কিনাৰাম গৌৰি কিনাৰামক গৌৰীনাথ সিংহৰ উত্তৰাধিকাৰী হিচাপে বাছনি কৰিছিলে চোৱা এইটো কথা এটা বহুত ইম্পৰ্টেণ্ট কথা কৈছে যে গৌৰীনাথ সিংহৰ মৃত্যুৰ পিছত পূৰ্ণানন্দ বুঢ়াগোহাঁই কিন্তু ৰজা হবৰ কাৰণে অনুৰোধ কৰা হৈছিলে তেখেতে কিন্তু প্ৰত্যাখ্যান কৰিছিলে ঠিক আছে পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ সিংহাসনৰ প্ৰতি কোনো লোভ নাছিলে পূৰ্ণানন্দ বুঢ়াগোহাঁই যে আজি ইমান ফেমাছ ব্যক্তি হয় এজন এইকাৰণে তেখেত বহুত ফেমাছ হয় ঠিক আছে তেখেতৰ তেনেকুৱা কোনো লোভ নাছিলে যে সিংহাসনৰ প্ৰতি তেখেতৰ কোনো লোভ নাছিলে যদিও তেখেতেই এজন ৰজাৰ দৰে ভূমিকা পালন কৰিছিলে কিন্তু তেখেত ৰজা হোৱা নাছিলে ঠিক আছে তেখেত বুঢ়াগোহাঁই হৈয়ে আছিলে ত' পূৰ্ণানন্দ বুঢ়াগোহাঁই কি কৰিছিলে গৌৰীনাথ সিংহৰ মৃত্যুৰ পিছত চাৰিং ৰজা কদম দীঘলা গোহাঁইৰ পুত্ৰ কিনাৰামক গৰিনাথ সিংহৰ উত্তৰাধিকাৰী হিচাপে বাছনি কৰিছিল কাক বাছনি কৰিছিলে এইটো নোট কৰিবা যে কিনাৰামক গৰিনাথ সিংহৰ উত্তৰাধিকাৰী হিচাপে বাছনি কৰিছিল তেওঁ হিন্দু মতে কমলেশ্বৰ সিংহ আৰু আহোমৰ মতে শুকলেংফা নাম লয় পৰীক্ষাত সোধে যে চুকলেংফাৰ হিন্দু নাম কি হয় নহয় এটা হিন্দু নাম থাকে টাই ভাষাৰ যি থাকে আহোমসকলৰ যি নাম আহোমসকলৰ কমলেশ্বৰ সিংহৰ আহোম নামটো কি হয় চুকলংফা বা পৰীক্ষাত সুধিব পাৰে চুকলংফাৰ হিন্দু নাম কি হয় কমলেশ্বৰ সিংহ আমি প্ৰতিটো বস্তুৱে প্ৰতিটো লাইনে অতি ভালকে চাব লাগিব পৰীক্ষাত সুধিব লাগে সুধিব বুলিয়ে নহয় ঠিক আছে বুজিবৰ কাৰণে মনত ৰাখিবৰ কাৰণে আগলে যেতিয়া ডাঙৰ ডাঙৰ পৰীক্ষা দিবা এ পি এছ চি কে হওঁক বা ডাঙৰ ডাঙৰ পৰীক্ষা আছে ন সেইবিলাকৰ কাৰণে কিন্তু তোমালোকে এইবিলাক পঢ়িব লাগিব অলপ বহলাই পঢ়িব লাগিব ঠিক আছে গতিকে এতিয়াৰ পৰা এইখিনি বস্তু তোমালোকে ভালকে চালি জাৰি চোৱাটো অতিকে জৰুৰী হয় ত তেওঁ হিন্দু মতে কি কৈছে কমলেশ্বৰ সিংহ আৰু আহোমৰ মতে তেখেতৰ নামটো কি বুলি কৈছে শুকলেংফা হয় বুলি তেখেতে কৈছে এইজন ৰজাৰ দিনতে মহাম্যাসকলে পুনৰ বেলেগ বেলেগ ঠাইত বিদ্যোহ কৰিছিল ত' কমলেশ্বৰ সিংহৰ দিনত কি হৈছিলে মৰামে সকলে আকৌ বিদ্যোহ আৰম্ভ কৰিবলৈ লৈছিলে ব্ৰহ্মপুত্ৰৰ ওপৰ উত্তৰে ফোপাই নামৰ এজন ব্যক্তিৰ নেতৃত্বত দফলা বহতি সকলে বিদ্ৰোহ কৰে এইবিলাক মন ৰাখিবা ঠিক আছে সেইটো আহ লাইন বাই লাইন লিখাই আছে হয় নে নহয় ইয়াত অসমীয়াতে ধুনীয়াকে লিখা আছে ইয়াত বুজিবলগীয়া একো কথা নাই যে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে কি কৰিছিলে ফোপাই নামৰ ব্যক্তিজনে উত্তৰ পাৰ মানে কোনটো কোৱা সক্ষম পোৱা নাই যে চোৱা লখিমপুৰ বিশ্বনাথ চাৰিআলি শোণিতপুৰ ওদালগুৰি এইবিলাক ধেমাজি এইবিলাক হৈছে কি ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰ আৰু দক্ষিণ পাৰ বুলি কাক কোৱা হয় যোৰহাট গোলাঘাট কাৰ্বি আংলং মৰিগাঁও গুৱাহাটী নগাওঁ হয় ন হোজাই কাৰ্বি আংলং এইবিলাক হৈছে কি ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰ ঠিক আছে ব্ৰহ্মপুত্ৰ নদীখন চোৱা মই দেখাই দিছো তোমালোকক মেপখন ইমান অকাত্ময় ভাল নহয় তথাপি আৰু থুলমূলকে তোমালোকক দেখাই দিছো ঠিক আছে এইখনে যে মেপ মানে যেনেকে জানা তেনেকে আঁকিব লাগে আচলতে ঠিক আছে মনতহে ৰাখিব লাগে বস্তুটো হয় নহয় আমাৰ কাম কি আমি মনত ৰাখিব লাগে ত' এইখন ধৰি লোৱা অসমৰ মেপ এনেকে নহয় আৰু ঠিক আছে অলপ ধুনীয়া হয় মই আঁকিছো আৰু অলপ বেয়াকে দেই এইখন হৈছে তোমালোকৰ কি ব্ৰহ্মপুত্ৰ নদী ত' ইয়াৰ ওপৰৰ ফালে যিবিলাক আছে সেইবিলাক কি হয় নৰ্থ চাইড বুলি কোৱা হয় উত্তৰ চাইড বুলি কোৱা হয় ন এইবিলাক হৈছে উত্তৰ আৰু ইয়াৰ এই ব্ৰহ্মপুত্ৰ নদীখনৰ এইফালে যিবিলাক ৰাজ্য় আছে জিলা আছে সেইবিলাক কি হয় সেইবিলাকক কোৱা হয় দক্ষিণ ঠিক আছে চাউথ এইটো কোৱা হয় দক্ষিণ বুলি বুজি পাইছা ওপৰৰ ছাইডটো হৈছে নৰ্থ মানে উত্তৰ আৰু তলৰ ছাইডটো হৈছে চাউথ মানে দক্ষিণ ত' এই ওপৰৰ ছাইডে কি কি আছে ওপৰৰ ছাইডে আছে লখিমপুৰ আছে বিশ্বনাথ চাৰিআলি আছে এইফালে আমাৰ ধেমাজিখন আছে হয় নহয় ত' এইবিলাক বস্তু তোমালোকে জানিব লাগিব অসমৰ মেপখন শিকিব লাগিব ঠিক আছে চোৱা ত' ক'ত কৰিছিলে ফোপাই ফোপায়ে ক'ত কৰিছিলে উত্তৰত কৰিছিলে উত্তৰত দফলা বহতীয়াসকলে কি কৰিছিলে বিদ্যোগ কৰে মৰামৰীয়া মহন্ত পিতাম্বৰ দেৱেও তেওঁলোকৰ লগত যোগ দিছিলে ত ফোপাইৰ লগত কোনে যোগ দিছিলে মৰামৰীয়াৰ মহন্ত মানে মৰামৰীয়াৰ গুৰু তেনেকুৱাও ক'ব পাৰো ঠিক আছে পিতাম্বৰ দেৱেও তাতে যোগ দিছিলে কিন্তু বুঢ়াগোহাঁই সফলতাৰে তেওঁলোকৰ অগ্ৰগতি ৰোধ কৰে আৰু মৰামৰীয়া মহন্তক বন্দী কৰি যোৰহাটলৈ লৈ আহে ত তেতিয়া কি নাছিলে পূৰ্ণ পূৰ্ণানন্দ বুঢ়াগোহাঁই আছিলে ন গুণানন্দ বুঢ়াগোহাঁই কি কৰিলে যে যেতিয়া তেওঁলোকে বিদ্ৰোহ কৰা বুলি গম পালে তেওঁলোকক আক্ৰমণ কৰে আক্ৰমণ কৰি পেলাই কি কৰিলে তেওঁলোকৰ যি বিদ্ৰোহ আছিলে সেই বিদ্ৰোহ ৰোধ কৰে ঠিক আছে ৰোধ কৰি পেলাই পীতাম্বৰদেৱক কি কৰে পীতাম্বৰদেৱক আনি পেলাই যোৰহাটত আনি লৈ যায় বন্দী কৰি যোৰহাটলৈ লৈ যায় উত্তৰ লখিমপুৰতো জাবৰ নামৰ এজন ব্যক্তিৰ নেতৃত্বত কিছুসংখ্যক মৰা মায়ে বিদ্ৰোহ আৰম্ভ কৰে নামবিলাক দেখি নাহিবা আকৌ ঠিক আছে এইবিলাক বহুত বিদ্ৰোহীন এটা আছিলে গছ সময়ত ঠিক আছে জাবৰ ফোপাই হয় নে নহয় ত জাবৰে ক'ত কৰিছিলে লখিমপুৰত কৰিছিলে জাবৰ নামৰ এজন ব্যক্তিয়ে লখিমপুৰত মামৰীয়া বিদ্যু আৰম্ভ কৰিছিলে কিন্তু বুঢ়াগোহাঁইৰ তৎপৰতাত কঠোৰ হাতেৰে সেই বিদ্যু দমন কৰা হয় ত কি কৰিছিলে বুঢ়া গোহাঁই অতি সোনকালে কঠোৰ হাতেৰে সেই বিদ্যুৎ দমন কৰিবলৈ লৈছিলে পূবফালে বেংমৰাত ভৰতসিংহৰ নেতৃত্বত এডল মামৰীয়ে চিংফু আৰু খামত্ৰীসকলৰ সৈতে লগ হৈ বিদ্যুৎ ঘোষণা কৰে ঠিক আছে পূব ফালে কি কৰিছিলে বেংমৰা বেংমৰাখন কোনখন হয় গম পোৱা নাই বৰ্তমানৰ যি তিনিচুকীয়া সেই তিনিচুকীয়া খনক আগতে কি বুলি কৈছিলে বেংমৰা বুলি কৈছিলে ঠিক আছে ত' যিখন তিনিচুকীয়া আছিলে আমাৰ তিনিচুকীয়া যিখন আমি আজিকালি ক ন তিনিচুকীয়া ডিষ্ট্ৰিক্ট সেই তিনিচুকীয়া ডিষ্ট্ৰিক্টখনক আগতে কি বুলি কৈছিলে বেংমৰা বুলি কৈছিলে আৰু বেংমৰাত ভৰতসিংহৰ নেতৃত্বত ভৰতসিংহ আগত মনত আছে ন ভৰতসিংহৰ নামটো কি আছিলে তেখেতে মৰামৰীয়াসকলৰ ৰংপুৰ দখল কৰি তেখেত ৰজা হৈছিলে পাহৰিলা নেকি নাপাহৰিবা ত' বেংমৰাত ভৰতসিংহৰ নেতৃত্বত এডাল মৰামৰে চিংফু আৰু খামতীসকলৰ সৈতে লগ হৈ বিদ্য়ো ঘোষণা কৰে কিন্তু এইবাৰো ৰজাঘৰীয়া সৈন্যই বিদ্ৰোহীসকলৰ দমন কৰাত সফল হয় ত যেতিয়া তেওঁলোকে কি কৰিছিলে এই আহ ভৰতসিংহকে আদি কৰি যিসকল চিংফু খামতীসকলে আহি পেলাই বিদ্যোহ কৰিছিলে সেই যি বিদ্ৰোহ আছিলে সেই বিদ্ৰোহকো কি কৰে ৰজাঘৰীয়া সৈন্যই মানে আহোমৰ সৈন্যই কি কৰিছিলে দমন কৰিবলৈ সক্ষম হৈছিলে যুদ্ধত ভৰতসিংহৰ মৃত্যু হয় যেতিয়া ইংৰাজসকল আহিছিলে তেখেতে যেনে তেনে প্ৰাণটোলৈ পলাইছিলে কিন্তু এইবাৰ কি হয় তেখেতৰ মৃত্যু হয় বুলি কৈছে ওঠৰশ পাঁচ চনত কাছাৰতো কিছুসংখ্যক মৰামীয়াই বিদ্ৰোহ কৰিছিল তেওঁলোকৰ নেতৃত্বত আছিল ৰাজেশ্বৰ সিংহৰ ভগনীয়া পুত্ৰ বিজয় বৰমুৰা গোহাঁই কোনে নেতৃত্ব দিছিলে বুলি কৈছে ৰাজেশ্বৰ সিংহৰ ভগনীয়া পুত্ৰ বিজয় বৰমুৰা গোহে তাতে নেতৃত্ব দিছিল কছাৰী ৰজা কৃষ্ণ চন্দ্ৰই এইসকল বিদ্ৰোহীক প্ৰথমে সহায় কৰিছিল ত' কছাৰী ৰজা কৃষ্ণচন্দ্ৰ নাম আমি পাইছো আগতে হয় নহয় তৃষ্ কৃষ্ণচন্দ্ৰই কি কৰিছিলে এওঁলোকক সহায় কৰিছিলে প্ৰথম অৱস্থাত বিদ্ৰোহী বাহিনীয়ে কিছু সফলতা লাভ কৰিছিল যদিও এইবাৰো পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ বিশ্বক্ষণতাত অন্য এক বিপদৰ পৰা আহোম ৰাজ্য ৰক্ষা পৰিছিল ত' যদিও কি হৈছিলে তেওঁলোকে বিদ্ৰোহ আৰম্ভ কৰিছিলে হয় নে নহয় কিন্তু পূৰ্ণানন্দ বুঢ়াগোহাঁই কি কৰিছিলে সেই বিদ্ৰোহকো অতি কঠোৰ হাতেৰে দমন কৰিবলৈ সক্ষম হৈছিলে তেওঁ কূটনীতিৰে কছাৰী ৰজা কৃষ্ণচন্দ্ৰক মৰাময়াসকলৰ পৰা আঁতৰাই ৰাখিলে ফলত দ্বিতীয়খন যুদ্ধত ময়াময়সকলক দমন কৰিলে ত' বুজি পালানে কি কলে যে যিহেতু কৃষ্ণচন্দ্ৰেও তেওঁলোকক সহায় কৰিছিলে কিন্তু পূৰ্ণানন্দ এজন অতি বিশ্বক্ষণ মানে বহুত তেখেত কি আছিলে যুদ্ধ কৰিব পাৰিছিলে তেখেতে ঠিক আছে সমৰ কালাত তেখেত পাৰ্গত আছিলে আৰু এই পূৰ্ণানন্দৰ বুঢ়াগোহাঁইৰ বিশ্বক্ষণতাত সেই বিপদৰ পৰা কি হৈছিলে আহোম ৰাজ্য ৰক্ষা পৰিল বুলি ইয়াতে কৈছে তেওঁ কূটনীতিৰে কছাৰী ৰজা কৃষ্ণচন্দ্ৰক ময়াময়াসকলৰ পৰা আঁতৰাই ৰাখিলে ত' পূৰ্ণানন্দ বুঢ়াগোহাঁই কি কলে কৃষ্ণচন্দ্ৰক কলে যে আপুনি ময়াময়াসকলক লগ নিদিব ত' তেনেকুৱা কিছুমান ৰাজনৈতিক কূটনীতি চলিছিলে এই কূটনীতিৰ দ্বাৰাই কৃষ্ণচন্দ্ৰ কি কৰিছিলে ময়াময়াসকলৰ পৰা আঁতৰাই ৰাখিছিলে আৰু তেনেকেই কি হৈছিলে দ্বিতীয়খন যুদ্ধত ময়াময়াসকলক দমন কৰিছিলে ভৰতস সিংহৰ মৃত্যুৰ পিছত বেংমৰাত মৰাময়াসকলে পুনৰ বিদ্যোগ কৰে এই বেং মৰা বেংমৰা যে পাই আছা আৰু এইটো মনত ৰাখিবা বেংমৰা মানে হৈছে বৰ্তমানৰ যি তিনিচুকীয়া কেতিয়াবা যদি তোমালোকক সোধে যে বেংমৰা বেংমৰা যে কৈ আছো বেংমৰানো কি হয় যে তিনিচুকীয়া যিখন বৰ্তমানৰ তিনিচুকীয়া সেইখনৰ পুৰণি নাম আছিলে বেংমৰা ঠিক আছে ত' ভৰতসিংহৰ মৃত্যুৰ পিছত বেংমৰাত মৰামীয়াসকলে পুনৰ বিত্তুগ কৰে এইবাৰ তেওঁলোকৰ নেতৃত্ব লৈছিল কোনে সৰ্বানন্দ সিংহ এই সৰ্বানন্দ সিংহ নামটো আমি পাই থাকিম এতিয়া ঠিক আছে ত' যেতিয়া ভৰতসিংৰ মৃত্যু হল ভৰতসিংহৰ মৃত্যু হোৱাৰ পিছত কোন হয় সৰ্বানন্দ সিংহ সৰ্বানন্দ সোণোৱাল ছাৰ নহয় আকৌ আমাৰ ঠিক আছে সৰ্বানন্দ সিংহ তেওঁলোকৰ সহ তেওঁলোকক সহযোগ কৰিছিল চিংফুসকলে আনকি এই চিংফুসকলৰ জৰিয়তে তেওঁলোকৰ মানৰ লগত সু সম্পৰ্ক গঢ়ি তুলিছিল আৰু মানে ক্ৰমে মৃত্যু হৈ পৰিছিল কি কৰিছিলে যে তেওঁলোকক এই সৰ্বানন্দ সিংহক কোনে সহায় কৰিছিল বুলি কৈছে চিংফুসকলে সহায় কৰিছিলে আনকি এই চিংফুসকলৰ জৰিয়তে তেওঁলোকে মানৰ লগত সু সম্পৰ্ক গঢ়ি তুলিছিল মৰামীয়াসকলে কি কৰিছিলে মানসকলৰ লগতো এটা সু সম্পৰ্ক বজাই ৰাখিব পাৰিছিল কাৰ দ্বাৰা এই চিংফুসকলৰ সহযোগত বুলি কৈছে আনকি এই চিংফুসকলৰ জৰিয়তে তেওঁলোকে মানৰ লগত সু সু সম্পৰ্ক গঢ়ি তুলিছিল আৰু মানৰ ক্ৰমে মৃত্যু হৈ পৰিছিল বুজি পালা কিন্তু মানৰ লগত থকা ময়াময়াৰ শেহতীয়া বুজাবুজি দেশৰ কাৰণে মংগলজনক নহয় বুলি বুঢ়াগোহাঁই হাৰে সিম যে বুজি পাইছিল আৰু সেইবাবে যথা সম্ভৱ সোনকালে ময়াময়াৰ বিদ্ৰোহৰ স্থায়ী সমাধান কৰিবলৈ বিচাৰিছিল চোৱা বুঢ়াগোহাঁই উনানন্দ বুঢ়াগোহাঁই এজন অতি বিশ্বক্ষণবিদ মানুহ আছিলে তেখেত দূৰদৰ্শী মানুহ আছিলে যে যেতিয়াই এইটো কথা গম পালে যে মৰাময়াসকলে কি কৰিছে মানৰ লগত হাত মিলাইছে মানৰ লগত মিত্ৰতা কৰিছে আৰু সেই কথাটো গম পাই বুঢ়াগোহাঁই অতি এটা চিন্তাত পৰিছিল কাৰণ এইকাৰণেই চিন্তাত পৰিছিল যদি মানসকল আহে তেতিয়াহ'লে অসমৰ কাৰণেই হওক বা আহোম সাম্ৰাজ্য়ৰ কাৰণে হওক সকলোৰে কাৰণে কি হব বিপদজনক বুলি তেখেতে আৰু সেইটো হয় নে নহয় মানসকল যেতিয়া অসমলৈ আহিছিলে তেতিয়া কি হৈছিলে মানে গোটেই অসমখন জ্ৱলাই দিছিলে হয় নে নহয় সেইটো কথা আমি গম পাওঁ ত এতিয়া সেইটোকে সিহঁতে কৈছে ত' পূৰ্ণানন্দ গোহাঁই গোঁয়ে কি কলে যে মৰাময় সকলকনো কেনেকৈ বিদ্যুৎটো বন্ধ কৰিব পাৰি তাৰে এটা স্থায়ী সমাধান তেখেতে বিচাৰিছিলে কাৰণ মানসকল আহিলেতো অতি ভয়ানক ধৰণৰ হৈ যাব কাৰণ ইংৰাজসকলেও তেতিয়া সহায় নকৰে যিহেতু তেওঁলোকে কি কৰিছে বেলেগ ৰাজ্য় পৌৰ ৰাজ্যত সহায় নকৰো বুলি তেওঁলোকে কৈছিলে ত' হাৰাই সিমা যে বুজি সেইবাবে যথাসম্ভৱ সোনকালে মৰামে বিদ্ৰোহৰ স্থায়ী সমাধান তেখেতে বিচাৰিছিলে পূৰ্ণানন্দই বুজি উঠিছিল যে মৰামীয়াসকলৰ ভিতৰত মৰাণসকলে সবাতকৈ শক্তিশালী সংখ্যাগৰিষ্ঠ ত' পূৰ্ণানন্দ বুঢ়াই কোনে এইটো কথা সদায় নটিছ কৰি আছিলে সদায় চাই আছিলে যে মৰামৰীয়া যি বিদ্ৰোহ পৰিছে মৰামীয়াসকলৰ বিদ্ৰোহৰ অধিক সংখ্যক মানুহে আছিলে কি মৰাণ জনগোষ্ঠীৰ লোক আছিলে ত' মৰাণসকলে কি আছিলে যদিও তেওঁলোকৰ লগত চিম্পুসকল আহিছিলে হয় নে নহয় বা বেলেগ বেলেগ যিবিলাক আহ টাইবৰ মানুহ আহিছিলে কছাৰীসকলে আহিছিলে ঠিক আছে ত' যিবিলাক বেলেগ ট্ৰাইব আহিছিলে তাৰ ভিতৰত কি আছিলে মৰাণসকলৰ সংখ্যাটো বেছি আছিলে আৰু তেওঁলোকে শক্তিশালী ঠিক আছে সেয়েহে তেওঁলোকক সন্তুষ্ট কৰাটো অত্য়ন্ত জৰুৰী আছিলে তেওঁ মৰাময় নেতা সৰ্বানন্দৰ লগত এখন চুক্তি কৰে বেংমৰাক কেন্দ্ৰ কৰি ব্ৰহ্মপুত্ৰ আৰু দিহিঙৰ মাজত ভূখণ্ডক মটক ৰাজ্যৰ নাম দি এখন নতুন স্বতন্ত্ৰ ৰাজ্য স্থাপন কৰিলে ত চোৱা এইখিনি অকণ বুজিবলগীয়া কথা আছে ঠিক আছে মই বুজাই দিছো চোৱা বস্তুটো যে কি হৈছিলেণ্ড যে ভৰতসিংহ যেতিয়া মৃত্যু হৈছিলে ঠিক আছে ভৰতসিং ধৰি লোৱা ইয়াতে কোন আছিলে ভৰতসিংহ ঠিক আছে ভৰতসিংহৰ ভালকে চাবা ভৰতসিংহৰ কি হৈছিলে যেতিয়া মৃত্যু হৈছিলে ভৰতসিংহৰ যেতিয়া মৃত্যু হ'ল মৃত্যু হোৱাৰ পিছত তেওঁলোকক কোনে নেতৃত্ব দিছিলে সৰ্বানন্দ সৰ্বানন্দ বুলি এজন নেতা আহিছিলে হয় নে নহয় সৰ্বানন্দ সিংহ সৰ্বানন্দ সিংহ বুলি এজন নেতা আহিছিলে সেই সৰ্বানন্দ সিংহই কি কৰিছিলে এওঁলোকক নেতৃত্ব দিছিলে সৰ্বানন্দ সিংহই নেতৃত্ব দিছিলে আখৰখিনি ভালকে ধৰিব নোৱাৰিব পাৰিব চাগে সৰ্বানন্দ চৰি বা কথাখিনি ভালকে শুনি যোৱা ঠিক আছে সৰ্বানন্দ সিংহই কি কৰিছিলে তেওঁলোকক ভৰতসিংহৰ মৃত্যুৰ পিছত সৰ্বানন্দ সিংহই কি কৰিলে মৰাণসকলক বা মহামৰাণ নেতাসকলক ক'ত নেতৃত্ব নেতৃত্ব দিছিলে বেংমৰা বেংমৰা মানে হৈছে কি আমাৰ বৰ্তমানৰ যি তিনিচুকীয়া সেই তিনিচুকীয়া খনক আগতে কি বুলি কোৱা হৈছিলে বেংমৰা বুলি কোৱা হৈছিলে বেংমৰাত নেতৃত্ব দিছিলে আৰু এওঁলোকক কোনে সহযোগ কৰিছিলে সেই কোন সময়ত কি কৰিছিলে যি চিংফ লোকসকল আছিলে চিংফু লোকসকলে কি কৰিছিলে এই মৰাণসকলক এই মৰামৰি সকলক সহায় কৰিছিলে আৰু চিংফুসকলৰ মৃত্যু কোন আছিলে মানসকল ঠিক আছে এই মানসকল যে আছিলে এই চিংফুসকলৰ কি আছিলে মৃত্যু আছিলে বুজি পাইছেনে ভৰতসিংহ মৰি গল ভৰতসিংহ মৃত্যু মৃত্যুৰ পিছত ভালকে নিজৰ ভাষাত বুজি লোৱা ভৰতসিংহ মৰি গল ঠিক আছে ভৰতসিংহ মৰাৰ পিছত সৰ্বানন্দ সিংহই নেতৃত্ব দিলে আৰু সৰ্বানন্দ সিংহক সহায় কৰিছিলে কোনে লোকসকলে চিংফুসকলৰ আকৌ বন্ধু আছিলে কোন মানসকল ত' মানসকল যেতিয়া বন্ধু আছিলে তেতিয়া কি হল এই মৰাণসকলো শিংখ সকলৰ সহযোগত মানসকলৰ লগত কি হৈছিলে এটা সু সম্পৰ্ক স্থাপন কৰিব পাৰিছিলে আৰু এই কথাটো কোনে গম পাইছিলে আমাৰ পূৰ্ণানন্দ পূৰ্ণানন্দ বুঢ়াগোহাঁই এই কথাটো গম পাইছিলে পূৰ্ণানন্দ বুঢ়াগোহাঁই যেতিয়া এই তেওঁলোকৰ এই কথাটো কথা গম পাইছিলে তেতিয়া পূৰ্ণানন্দ বুঢ়াগোহাঁই ভাবিছিলে যে যদিহে কেনেবাকে মানসকল অসমলৈ আহি যায় তেতিয়াহ'লে আহোম ৰাজ্যটো নাথাকিব অসমৰ কোনো বস্তুৱে হয়তো নাথাকিব ঠিক আছে ত' সেই কথাটো তেখেতে বুজি পাইছিলে যিহেতু পূৰ্ণানন্দ বুঢ়াগ এজন দূৰদৰ্শী ব্যক্তি আছিলে সেইকাৰণে পূৰ্ণানন্দ বুঢ়াগোহাঁই কি কৰিলে এটা চিন্তা কৰিলে যে যদি আমি কি কৰো আহ তেওঁ এটা বস্তু নটিছ কৰি আছিলে যে মৰাময়াসকলৰ যি বিদ্ৰোহ বিলাক হয় সেই বিদ্ৰোহত যদিও বা বহুতো জনগোষ্ঠীয় লোকসকল আছে শিংফসকলে হওক কছাৰীসকলে হওঁক বা বেলেগ যিবিলাক জাতি জনগোষ্ঠীৰ লোক আছে তেওঁলোকেই হওক কিন্তু তাৰ ভিতৰত চবতকৈ শক্তিশালী এটা জাতি আছিলে সেইটো আছিলে কোন মৰাণসকল ঠিক আছে মৰাণসকল অতি শক্তিশালী আছিল আৰু তেওঁলোকৰ সংখ্যাও বহুতো বেছি আছিলে ঠিক আছে পূৰ্ণানন্দ গোহাঁই গোহাঁই এজন বহুত বিচক্ষণবিদ আছিলে ত' সেইটো বস্তু চাইছিলে ত' মৰাণসকল অতি সংখ্যাগৰিষ্ঠ আছিল তেওঁলোক বহুত শক্তিশালী আছিল সেইকাৰণে পূৰ্ণানন্দ গোহাঁই গোহাঁই ভাবিলে যদি মৰাণসকলক কেনেবাকৈ এই আন্দোলনটোৰ পৰা আঁতৰাই ৰাখিব পাৰি বা তেওঁলোকক যদি এটা স্থায়ী সমাধান দিয়া হয় হয়তো তেওঁলোক কি হব শান্ত হৈ বহি থাকিব ঠিক আছে ত' সেই অনুসৰি সৰ্বানন্দ সিংহৰ লগত কি কৰিলে পূৰ্ণানন্দ বুঢ়াগোহাঁই এটা সন্ধি কৰিলে পূৰ্ণানন্দ বুঢ়াগৰ সৰ্বানন্দিংহক কলে যে আমি আপোনালোকৰ মাজত এটা সন্ধি কৰিম যে আমি আপোনালোকৰ কাৰণে কি কৰিম এখন ৰাজ্য গঠন কৰি দিম ঠিক আছে ৰাজ্য় মানে কি কৰিম মটক বুলি এখন ৰাজ্য তেওঁলোকে গঠন কৰি দিছে ঠিক আছে এখন ৰাজ্য গঠন কৰি দিম আৰু তাত কি কৰিম আপোনাক আমি ৰজা পাতি দিম ঠিক আছে তাৰ বিনিময়ত আপুনি কি কৰিব আহোমক এটা নিৰ্দিষ্ট কৰ দিব লাগিব ঠিক আছে ত তেনেকুৱা ধৰণৰ এটা চুক্তি হল সেই কথাটোকে ইয়াতে কৈছে বুজি পাইছা ত' দেখিছানে পূৰ্ণানন্দ বুঢ়াই কোহাই কিমান এটা ডাঙৰ কাম কৰিছিলে হয় নে নহয় আন্দোলনটো বচাব কাৰণে ত' ইয়াতে সেইটো লিখিছে ত কৈছে যে মৰামৰীয়া নেতা সৰ্বানন্দৰ লগত এখন চুক্তি কৰে কেতিয়া চুক্তি কৰিলে ওঠৰশ পাঁচ চনত বেংমৰাক কেন্দ্ৰ কৰি বৰ্তমানৰ তিনিচুকীয়া মই কৈ আছিলো ন বেংমৰা হৈছে কি বৰ্তমানৰ যিখন তিনিচুকীয়া সেইখনক কি বুলি কয় আগতে বেংমৰা বুলি কৈছিলে ত' বেংমৰা কেন্দ্ৰ কৰি ব্ৰহ্মপুত্ৰ আৰু দিহিঙৰ মাজৰ ভূখণ্ড ব্ৰহ্মপুত্ৰ আৰু দিহিং তাৰ যি মাজৰ অঞ্চল আছিল তাক কি কৈছিলে এখন নতুন ৰাজ্য় গঠন কৰি দিছিলে আৰু নাম দিছিলে কি মটক ৰাজ্য ঠিক আছে মটক ৰাজ্য় নাম দি এখন নতুন স্বতন্ত্ৰ ৰাজ্য স্থাপন কৰিলে সৰ্বানন্দই বছৰি কৰ সোধাবলৈ মান্তি হৈছিল ইয়াৰ পিছত ময়াময়াসকলে আহোমৰ বিৰুদ্ধে পুনৰ বিদ্যোগ কৰা নাছিলে বুজি পাইছা ত পূৰ্ণানন্দ বুঢ়াই গোহাঁই সৰ্বানন্দক কলে যে আমি আপোনালোকক কি কৰিম এখন ৰাজ্য গঠন কৰি দিম নাম দিছো মটক ৰাজ্য় কিন্তু তাৰ বিনিময়ত আপুনি আহোমক কি দিব লাগিব এটা বছৰেকীয়া কৰ পৰিশোধ কৰিব লাগিব আৰু সৰ্বানন্দয়ো সেই কথাটোত মান্তি হৈছিলে মান্তি হোৱাৰ পিছত কি হৈছিলে আহোমৰ লগত আৰু তেওঁলোকৰ কোনো বিদ্ৰোহ হোৱা নাছিলে তেতিয়াৰ পৰা বুজি পালা ত' সেইখিনি আছিলে মহামীয়া বিদ্ৰোহৰ কাহিনী ঠিক আছে বুজি পালা কিবা প্ৰব্লেম থাকিলে মোক জনাবা ঠিক আছে মৰাময়া বিদ্ৰোহৰ কাহিনী সিমান খিনি আছিলে পূৰ্ণানন্দ বুঢ়াগোহাঁই অতি বিচক্ষণতাৰে কি কৰিছিলে মৰামেয়াসকলক দমন কৰিবলৈ সক্ষম হৈছিলে ত' এতিয়া আমি এই মৰামে যে যি বিদ্ৰোহ হল সেই বিদ্ৰোহৰ ফলতনো কি কি ঘটনা ঘটিছিল কি কোনো ফলাফল ইয়াৰ কিছুমান ফলাফলৰ বিষয়ে আমি আজি আলোচনা কৰিম ঠিক আছে বিদ্ৰোহৰ ফলাফল প্ৰথমটো কৈছে ৰাজনৈতিক ফলাফল ৰাজনৈতিক প্ৰথমটো হৈছে ৰাজনৈতিক ফলাফল এই বিদ্ৰোহৰ ৰাজনৈতিক ফলাফল আছিল অত্যন্ত বিষময় প্ৰায় তিনটা দশক জুৰি হোৱা দীঘলীয়া গৃহযুদ্ধৰ অন্তত আহোম ৰাজতন্ত্ৰ আৰু আহোম ৰাজ্য দুয়োটাই কি হৈছিলে চেডেলি বেদেলী হৈ মৃত্যুখন গণিছিল আহোম ৰাজতন্ত্ৰ আৰু আহোম ৰাজ্য যিহেতু আমি গম পালো হয় নহয় যে কেনেকে এজন ৰজাই নিজৰ ৰাজধানীৰে বেলেগলৈ পলাবলগীয়া হৈছিলে কতো শান্তিকে থাকিব নোৱাৰা হৈছিলে তেওঁলোকৰ ৰাজতন্ত্ৰ ভাগি গৈছিলে ৰাজ্য কি হৈছিলে চেলে হৈ গৈছিলে চবেই মৃত্যুখন গণিছিলে বুলি কৈছে শস্য় পথাৰ যিকোনো সাধাৰণ যিসকল লোক আছিলে সকলোবিলাক কি হৈছিলে লোকচান হৈছিলে বিদ্যুৎ দমনৰ ব্য বিদ্যুৎ দমনত ব্যৰ্থ আহোম শাসন যন্ত্ৰক যন্ত্ৰ সহায়ৰ হাত আগবঢ়াই এক প্ৰকাৰৰ ইংৰাজসকলে অসমত খোপনি পোটাৰ প্ৰথম প্ৰক্ৰিয়া আৰম্ভ কৰিছিল ঠিক আছে ত' ইংৰাজ সকলে কি কৰিছিলে বিদ্ৰোহত সহায় কৰিবৰ কাৰণে যদিও তেহেঁতক মতা আছিলে কিন্তু তেওঁলোকৰ উদ্দেশ্য আছিলে অসমৰ আহ যিবিলাক বস্তু আছে অসমৰ যি আহ অসমৰ যি প্ৰাকৃতিক সম্পদ আছে সেই প্ৰাকৃতিক সম্পদ খিনিৰ বিষয়ে তেওঁলোকে যিহেতু অধ্যয়ন কৰিবলগীয়া আহিছিলে হয় নে নহয় সেই কথাটো আমি গম পালো প্ৰাকৃতিক সম্পদ বিষয়ে তেওঁলোকে অধ্যয়ন কৰি গৈছিল ত' ইংৰাজসকলক মাতি আনি তেওঁলোকক খোপনি পোতাৰ এটা প্ৰথম প্ৰক্ৰিয়া হিচাপে অসমৰ বিতং তথ্য আহৰণ কৰি তাৰ এটা গুৰুত্বপূৰ্ণ প্ৰস্তুত কৰি কোম্পানী চৰকাৰলৈ প্ৰেৰণ কৰিছিল ৱেলছে কি কৰিছিলে অসমলৈ আহিছিলে এটা উদ্দেশ্য আছিলে যে অসমৰ বিষয়ে বিতং তথ্য তেখেতে সংগ্ৰহ কৰিব অসমত কি কি আহ প্ৰাকৃতিক সম্পদ আছে অসমৰ কি কি ঐশ্বশালী বস্তু আছে সেইবিলাকৰ বিষয়ে তেখেতে চাব যদিও কি কৰিছিলে দেখাই পিনি আহিছিলে যে আমি কি কৰিম আহোমসকলক সহায় কৰিম আহোমসকলৰ যি বিদ্যুৎ আহোমসকলৰ বিৰুদ্ধে যি বিদ্যুৎ কৰিছে সেই বিদ্যুৎ দমন কৰিম বুলি যদিও আহিছিলে কিন্তু উদ্দেশ্য আছিলে অসমৰ বিষয়ে বিতং তথ্য সংগ্ৰহ কৰা আৰু সেই তথ্য ৱেলছে অতি ভালদৰে সংগ্ৰহ কৰিছিলে আৰু সংগ্ৰহ কৰি পেলাই কি কৰিছিলে কোম্পানী চৰকাৰলৈ সেইখিনি প্ৰেৰণ কৰিছিলে এই প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰিয়ে পিছলৈ কোম্পানী চৰকাৰে অসমত সক অসমত সম্পৰ্কত সকলো ৰাজনৈতিক নীতি নিৰ্ধাৰণ কৰিছিল যাৰ পৰিণীতি কিমান ভয়াৱহ আছিল তোমালোকে ইয়াৰ পিছৰ অধ্যায়তো ভালকৈ বুজিব পাৰিবা ঠিক আছে ত' আমি যিটো পিছৰ লেচন পঢ়িম তাতে আমি সেইখিনি কথা গম পাম যে ই কে ৱেলছে এটা যি টকা লিখি পেলাই পঠাইছিল সেই টকাটো পঢ়ি পেলাই ইংৰাজসকল অসমৰ প্ৰতি আকৃষ্ট হৈছিল আৰু ইংৰাজসকল অসমত আহি কপনি পতি কেনেকৈ অসমখন লুটি পুতি খাইছিলে ঠিক আছে কেনেকৈ নানা ধৰণৰ বিদ্ৰোহ হৈছিলে সেই বিদ্ৰোহবিলাকৰ বিষয়ে আমি ইয়াৰ যিটো পিছৰ লোচন আছে সেই পিছৰ লোচনটোত আমি আলোচনা কৰিম ত' মহামা বিদ্ৰোহৰ অন্য এক ঋণাত্মক পইণ্টি আছিল আহোম শাসনতন্ত্ৰৰ অৱনীতি মহামা বিদ্ৰোহৰ এক ঋণাত্মক পইণ্টি কি আছিলে আহোম শাসনতন্ত্ৰৰ অৱনীতি বুলি কৈছে আহোম শাসন ব্যৱস্থা আছিল মধ্যযুগীয় সামন্ত তান্ত্ৰিক শাসন ব্যৱস্থা এই ব্যৱস্থাত ৰজা আছিল প্ৰশাসনৰ মুৰববী আৰু অন্যান্য বুঢ়াগোহাঁই বুঢ়াগোহাঁই বৰপাত্ৰ গোহাঁই বৰ বৰুৱা বৰফুকন ফুকন শইকীয়া বৰা আদি পদবীবোৰ আছিল ৰজাৰ আজ্ঞা পাহী বিষয়া কিন্তু ৰজাৰ দুৰ্বলতাৰ সুযোগ লৈ এনেধৰণৰ মন্ত্ৰী বিষয়াবোৰে মাজে সময়ে অতি শক্তিশালী হৈ উঠিছিল ত' আমি এইটো কথা গম পালো হয় নে নহয় আহোমে কেনেকে শাসন কৰিছিলে যে আহোমৰ একদম তপত কোন বহি থাকিব আমাৰ যেনেকে প্ৰধানমন্ত্ৰী থাকে ৰাষ্ট্ৰপতি থাকে হয় নে নহয় তেনেকে আহোমসকলৰ কোন আছিল ৰজা আছিল একদম ওপৰত আৰু ৰজাক সহায় কৰিবৰ কাৰণে এখন প্ৰশাসন এটা যন্ত্ৰ আছিল সেই প্ৰশাসন যন্ত্ৰটোত কোন আছিল প্ৰশাসনৰ যন্ত্ৰত আছিলে বুঢ়া গোহাঁই সকল বৰগোহাঁই আছিলে বৰপাত্ৰ গোহাঁই আছিলে তেনেকে বৰবৰুৱা আছিলে বৰফুকন আছিলে ফুকন আছিলে শইকীয়া আছিলে বৰা আছিলে আদি পদবীধাৰী বিভিন্ন যিবিলাক মানুহ আছিলে সেইবিলাক কি কৈছিলে ৰজাক শাসন কৰাত বা শাসন যন্ত্ৰ চলাই যোৱাত তেওঁলোকে সহায় কৰিছিলে কিন্তু বিভিন্ন সময়ত এই বুঢ়া গোহাঁই সকলেই হওক বা বৰগোহাঁই সকলে হওঁক কি হয় ৰজা যেতিয়া অলপ দুৰ্বল হৈ যায় তেওঁলোকে অতি নিজৰ ইচ্ছা মতে নিজৰ ইচ্ছা মতে ৰাজ্য় শাসন কৰিবলৈ লৈছিলে তেওঁলোকৰ অতি অধিক শক্তিশালী গৈছিলে বুঢ়াগোহাঁই বৰগোহাঁই সকলাৰ ফলতে বিভিন্ন ধৰণৰ কি হৈছিলে আহোম শাসন যন্ত্ৰৰ বা আহোম ৰাজত্বৰ লাহে লাহে অধপতনে গতি কৰিছিলে লাহে লাহে আহোম ৰাজতন্ত্ৰ কি হৈছিলে দুৰ্বল হৈ গৈছিলে কিন্তু ৰজাৰ দুৰ্বলতাৰ সুযোগ লৈ এনে ধৰণৰ মন্ত্ৰী বিষয়াবোৰ মাজে সময়ে শক্তিশালী হৈ উঠিছিল সেইটো কথা ইয়াত কৈছে স্বৰ্গদৰ ৰুদ্ৰ শিৱসিংহৰ দিনৰ পৰা আহোম ৰজাসকলৰ দুৰ্বলতাৰ সুযোগ লৈ মন্ত্ৰী আমোলাসকল শক্তিশালী আৰম্ভ কৰিছিলে ত' আমি আগতেও তোমালোকক কৈছো যে যেতিয়া চুকাফা আছিলে চুডাংফা আছিলে চুহুংমুং যেনে ব্যক্তি আছিলে প্ৰতাপ সিংহৰ দৰে ব্য়ক্তি আছিলে হয় নে নহয় তাৰপিছত ৰুদ্ৰসিংহৰ দৰে ব্যক্তিসকল যেতিয়া আছিলে তেতিয়া কিন্তু কোনেও আহোমৰ বিৰুদ্ধে মাত মাতিবলৈ সাহস কৰা নাছিল তেওঁলোক অতি প্ৰতাপী ৰজা আছিল অতি প্ৰভাৱশালী ৰজা আছিল শক্তিশালী ৰজা আছিল কিন্তু ৰুদ্ৰসিংহৰ পিছত শিৱসিংহ ৰুদ্ৰসিংহৰ পিতেক আছিলে হয় নে নহয় শিৱসিংহৰ দিনৰ পৰাই শিৱসিংহৰ এজন অতি ভয়াতোৰ বুলি কোৱা হয় বহুতে কয় তেনেকে যে তেখেতে এইটো ভয় কৰিছিল যে সিংহাসনত উঠিলে তেখেতৰ মৃত্যু হব তেখেত অলপ অন্ধবিশ্বাসী টাইপৰ মানুহ আছিল বুলি কোৱা যায় ঠিক আছে ত' আহ সিংহাসনত সেইকাৰণে তেখেতে নিজে নুঠিছিল তেখেতৰ নিজৰ ঘৈণীয়েকক উঠাইছিল ৱাইফক উঠাইছিলে হয় নে নহয় ত' তেখেতৰ দিনৰ পৰাই কি হৈছিলে মন্ত্ৰী আমোলাসকল অতি শক্তিশালী হবলৈ আৰম্ভ কৰিছিলে তেওঁলোকৰ বেছিভাগেই ব্য়ক্তিগত স্বাৰ্থত কাম কৰিবলৈ লোৱাৰ ফলত প্ৰজাসাধাৰণৰ মনত অশান্তিৰ ভাৱ সৃষ্টি হৈছিল যে যিসকল বিষয়বীয়া আছিলে তেওঁলোকে কি কৰিছিলে ব্যক্তিগত স্বাৰ্থত নিজৰ স্বাৰ্থত কাম কৰিবলৈ লোৱাৰ ফলত জনসাধাৰণৰ মনত অশান্তিৰ ভাৱ সৃষ্টি হল বুলি কৈছে অশান্তিৰ ভাৱ সৃষ্টি হৈছিল এখন ৰাজতন্ত্ৰ যেতিয়া চলি থাকিব লাগিব প্ৰজাসকল সদায় কি হৈ প্ৰজা সদায় সুখত থাকিব লাগে প্ৰজাসকলে যদি বেয়া পায় তেতিয়াহ'লে সেই ৰাজতন্ত্ৰ কিন্তু চলি নাথাকে সেইটো কথা মন ৰাখি মনত ৰাখিব লাগিব ঠিক আছে ৰাজ্য় চলিবলৈ হলে কি হব প্ৰজা সুখী হৈ থাকিব লাগিব তেওঁলোকৰ বেছিভাগে কাম কৰিবলৈ লোৱাৰ ফলত জনসাধাৰণৰ মাজত পিছলৈ অৰ্থাৎ লক্ষ্মীসিংহ বা তাৰ পৰৱৰ্তী ৰজাসকলৰ দিনত এইসকল স্বাৰ্থ পৰ বিষয়ে উপদ্ৰৱ বাঢ়ি যোৱাত ৰাজ্য জনতাৰ দুখ গোলাই পাছে নধৰা হৈছিল ঠিক আছে যে লক্ষ্মীসিংহৰ দিনৰ পৰা বা তাৰ পৰৱৰ্তী ৰজাসকলৰ দিনত যিবিলাক বিষয়া হৈছিলে যিবিলাক বুঢ়া গোহাঁই হৈছিলে যিবিলাক বৰগোহাঁই হৈছিলে তেওঁলোকৰ কি হৈছিলে উপদ্ৰৱ বাঢ়ি গৈছিলে মানে তেওঁলোকে কি কৰিছিলে জনতাৰ গীতে নগৈ জনতাৰ বেয়া কিছুমান কাম কৰিছিলে তেখেতসকলৰ নিজৰ স্বাৰ্থৰ কাৰণে কাম কৰিছিলে যাৰ ফলত কি কৰিছিলে জনতাৰ দুখ কোলাই পাচিৰে নধৰা হল বুলি আমাক কৈছে ঠিক আছে জনতাৰ দুখ কি হৈছিলে কুলাই পাচিৰে নধৰা হৈছিলে মানে অতি কষ্ট তেওঁলোকে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছিলে ঠিক আছে ত' প্ৰজাৰ আস্থা লাভ লাহে লাহে আহোম শাসনৰ ওপৰত নোহোৱা হৈ পৰিছিল ত' প্ৰজাসকলে কি কৰিছিলে যাৰ জনসাধাৰণ আছিলে আহোমৰ ওপৰত তেওঁলোকৰ বিশ্বাস লাহে লাহে নাইকিয়া হবলৈ আৰম্ভ কৰিছিলে মই কৈছো তোমালোকক যে কি যেতিয়া প্ৰজাই বা জনসাধাৰণে শাসনত থকা দলটোক শাসনত থকা ব্যক্তিসকলক যেতিয়া বেয়া পাবলৈ আৰম্ভ কৰে তেতিয়া সেই শাসনযন্ত্ৰ কি হয় লাহে লাহে কিন্তু ভাগি যাবলৈ আৰম্ভ কৰে আৰু আহোমসকৰ লগতো ঠিক তেনেকুৱা ধৰণৰ ঘটনাই ঘটিছিলে বহুত আকৌ জীৱন আৰু নিৰাপত্তা খাটোত বিদ্ৰোহী বাহিনীয়ে যোগ দিছিল কিন্তু মৰামৰীয়াসকলৰ মাজতো এনে কেন্দ্ৰীভূত শাসন ব্যৱস্থা গঢ়ি উঠা নাছিল শাসন ক্ষমতা দখল কৰাৰ পিছত তেওঁলোকৰ নিজৰ মাজতে ক্ষমতাক লৈ উৰিয়াৰি হৈছিল ঠিক আছে যদিও কি হৈছিল আহোমসকলে ক্ষমতা মানে ৰজা যিবিলাক তেওঁলোকৰ বিষয়ববীয়া আছিল তেওঁলোকে কি কৰিছিলে তেওঁলোকে নিজৰ মতে শাসন কৰিবলৈ লৈছিলে ৰজাবিলাক প্ৰজাই তেওঁলোকক বেয়া পেলাই কিন্তু মৰামূৰীয়াসকলেও তেনেকুৱা ধৰণৰ কামেই কৰিছিলে মৰামূৰীয়ে কি কৰিছিলে প্ৰথম বিদ্ৰোহৰ পিছত তেওঁলোকে ৰাজতন্ত্ৰ দখল কৰিছিলে ৰাজসিংহাখন দখল কৰিছিলে ৰাজধানী দখল কৰিছিলে হয় নে নহয় ৰজা হৈছিলে কিন্তু তেওঁলোকৰ মাজতে ক্ষমতাৰ কাৰণে উৰিয়া লাগিছিলে হয় নে নহয় সেইকাৰণে তেওঁলোকৰ শাসন ভাৰো বহুত দিন টীকা নাছিলে যদিও মহাময়াসকলে বিদ্ৰোহ কৰিছিলে কিন্তু তেওঁলোকেও এটা শক্তিশালী শাসন ব্যৱস্থা গঠন কৰিব পৰা নাছিল আৰু সম্পূৰ্ণৰূপে তাত তেওঁলোক ব্যৰ্থ হৈছিল পুৰণি শাসন ব্যৱস্থাক বাহাল ৰখাত সাধাৰণ পৰ্যায়ৰ পৰিৱৰ্তনৰ কোনো আভাৱ পোৱা নাছিলে মহাময়াসকলে যেতিয়া সিংহাসন দখল কৰিছিলে সেই আগৰ ব্যৱস্থাকে যেতিয়া বাহাল ৰাখিছিলে আগৰ ব্যৱস্থা মতে যেতিয়া কাম কাজ কৰিবলৈ আৰম্ভ কৰিছিলে ত' তাতো কি হলে প্ৰজাসকলে নতুন কোনো আভাৱ পোৱা নাছিল শাসন ব্যৱস্থাৰ পৰিৱৰ্তন নোহোৱা হেতু তেওঁলোকৰ আস্থা ৰাজতন্ত্ৰৰ ওপৰত কমি আহিছিল আহোম আৰু মৰামে শাসনৰ প্ৰতি জনসাধাৰণৰ মনত জাগ্ৰত হোৱা অনাস্থাই দেশখনত এটা তৃতীয় বিকল্প দেখি আগুৱাই লৈ গৈছিল এই তৃতীয় বিকল্প কি আছিল ইয়াৰ পিছৰ অধ্যায়টোত পঢ়া আৰু অনুধাৱন কৰিবলৈ চেষ্টা কৰা ঠিক আছে ত এই যিটো আমি যিটো নেক্সট পঢ়িম নেক্সট লেচন পঢ়িম তাতে আমি গোটেইখিনি বস্তু ডিটেইলছত চাম যে ইংৰাজসকল আহিছিলে ইংৰাজসকলক নিমন্ত্ৰণ জনাইছিলে হয় নহয় তৃতীয় শাসন ব্যৱস্থা মানে ইংৰাজসকল আহিছিলে ইংৰাজসকল আহি পেলাই প্ৰথমতে অকণ ভাল কৰিবলৈ কৰিছিলে কিন্তু লাহে লাহে তেওঁলোকেও লুটিবলৈ আৰম্ভ কৰিছিলে পিছৰ লেচনটোত আমি এইখিনি ডিটেইলছত পঢ়িম তাৰপিছত যোৱা আৰ্থ সামাজিক ফলাফলৰ কথা কৈছে ত' এইখিনিকে আজি যথেষ্ট ঠিক আছে বহুতো ভিডিঅ'টো বনালে বহুত দীঘল হৈ যাব ঠিক আছে ত' নেক্সট ভিডিঅ'ত আমি কি কৰিম এই আৰ্থ সামাজিক ফলাফলৰ পৰা আমি আলোচনা কৰিম ঠিক আছে ত' এইখিনিকে যদি কিবা প্ৰব্লেম থাকে মোক জনাবা নেক্সট ভিডিঅ'টোত আমি যিহেতু আহ বিদ্ৰোহৰ কেনেকেনো বিদ্ৰোহ হৈছিল কি কাৰণে বিদ্যোহ হৈছিল সেইবিলাকৰ বিষয়ে আমি পঢ়িলোঁ এতিয়া আমি বিদ্ৰোহৰ ফলাফল সম্বন্ধে অধ্যয়ন কৰি আছিলোঁ আৰু প্ৰথমটো বিহুটো পঢ়িলোঁ হয় নে নহয় যে ৰাজনৈতিক ফলাফলৰ বিষয়ে আমি গম পালোঁ নেক্সট বিষয়ত পাঠটোত আমি কি পঢ়িম আৰ্থ সামাজিক যিবিলাক কাৰণ আছিলে সেই আৰ্থ সামাজিক কাৰণবিলাকৰ বিষয়ে আমি নেক্সট চেপ্তাৰ নেক্সট যিটো ভিডিঅ' আহিব সেই ভিডিঅ'টোত আলোচনা কৰিম নেক্সট ভিডিঅ'টোত এইটো ক্লাছ খতম হৈ যাব ঠিক আছে